তোমার ফেস কোন রিভিল করবে নাই করা মানে অন করে এটা ভালোই হতো শক মাত্র ইউ আর অলরেডি ফেস রিভিল টু শক ইয়েস ইয়েস মাইক টোন করা আই থিংক ইউ আর লাইভ ওয়েট ওয়েট নাম তো কেনে কে বল তোমার শোকেভার নাম তো শোকে মানে কি নাম তো মানে কি হয় যেটা গেম খেলি থাকো মোস্ট মোস্টলি মই আগতে র‍্যান্ডমে খেলো যেটা গেমিং স্টার্ট কইলো যেটা কোনো তো ফ্রেন্ড নাই সো খেল থাকোতে তাৰমানে ৰেণ্ডম বিলাক এনেকুৱা হয় তাৰমানে ৰেণ্ডম যোনবিলাক মই ভিডিঅ'ছ নৰ্মেলি বহুতে পচন্দ কৰে আমাৰ ভিউৱাৰ্ছে চ' তেতিয়া ৰেণ্ডম খেলোতে তেতিয়া মানুহবিলাকে তাৰমানে শ্বক হোৱাৰ নিচিনা যোনটো ৰিয়েকশ্যন দিয়ে মানে চ' তেতিয়া খেলো চ' তাৰে পৰা মানে মাথাত আহিল আৰু নামটো তাত তেনেকে তাৰমানে নামটো তেতিয়া ল'লো আৰু নিজে মাইকেল তোমাৰ নামটো কেনেকে পৰিলে মোৰ নামটো বেসিক্যালি মোক কোচে দিছিলে মোৰ আই ওয়াজ এ ব্যাডমিন্টন প্লেয়ার আচ্ছা তুমি আচ্ছা মাইকেল আই থিংক সবে না জানে মাইকেল বহুত বড় ফরু লড়া হয় তো তোমার লমন কই দিছ তোমার ব্যাকগ্রাউন্ডটো কই দিয়া কেনে স্টার্ট কইলা মানে কি তোমার মই আগতে কি পড়ি আছে বর্তমান পড়াটো এতিয়া ব্রেক হৈ আছে তো আই উইল কন্টিনিউ ফ্রম নেক্সট ইয়ার এপিসোড মই আগতে স্পোর্টস ফ্যান আছিল সো আগতে ব্যাডমিন্টন খেলিছিল বহুত ন্যাশনাল খেলিছো বহুত বার খেলিছো ইন্টারন্যাশনাল খেলা মন আছিল আগতে খেলিব পোৱা নাই তাৰপিছত মোৰ দুবাৰ ন্যাশনেলত মোৰ এংকল টুইষ্ট হৈ গৈছিলে তো এংকল টুইষ্ট হওঁতে মই তো কোচে ক'লে ইউ উইল নট এবল টু প্লে মোৰ এনেকে এনেকে ক'লে তো মই ক'লো ঠিক আছে একো নাই খালি মন আছিলে ইন্টারন্যাশনাল খেলা মোৰ তাৰপিছত ঘৰত বহি থাকিলো বেড ৰেষ্টত থাকিলো তেতিয়া এখানে গেমে খেলিলো ফোনত গেম খেলোতে দেখিলো পাবজি মোবাইল আহিলে কিবা আগতে কিবা ফ্রি ফায়ার আছিল সেইটো খেলিছিলো ফ্রি ফায়ার পা স্টার্ট কৰিছিলো পাবজি ৰিলো তাৰপিছত দেখিলো ইয়াতো কেৰিয়াৰ আছে শুন ইয়াতো ইস্পৰ্টস বুলি এনেকুৱা কিবা এটা আছে বুলি ক'লে তাৰপিছত মই স্টার্ট কৰিলো ইয়াত হৈ মিনি হলো কিবা এটা ইন্টাৰনেশ্যনেলটো খেলিব পাৰে এনেকে এনেকে মোৰ মন গ'ল তেতিয়া মই ইয়াৰ পৰা স্টার্ট কৰি দিলো আকৌ নতুন জাৰ্ণি তাৰপিছত এনেকে খেলি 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 তাৰপিছত ক্লাছ টেন হ'ল তেতিয়া ক্লাছ টেনৰ এক্সাম দি আছো তেতিয়া মোৰ পাপাই মোৰ নিজৰ চেলাৰি দি মই ফোন এটা লৈছিলো মানে মোৰ যিমান গোটাই থৈছিলো স্পৰ্টছ খেলি তো তাৰপৰা ফোন এটা লৈছিলো পক' F1 বুলি কয় সেইটো জাষ্ট এদিন নে দুদিন মানে চলাব পাৰিলো চুৰ হৈ গ'ল চুৰ হৈ গ'ল বেয়া দুখ লাগিলে তাৰপিছত পাবজি খেলিবলৈ লৈছিলো বহুত কষ্টকে লৈছিলো তাৰপিছত পাপাই ক'লে নাই একো নাই তই এক্সামটো দে ভালকে মই তোক বেলেগ ফোন এটা দি দিম তই খালি চিন্তা নকৰ ভালকে এক্সামটো মই ক'লো ঠিক আছে মই এক্সাম দিব গ'লো পাপাই তাৰ এক্সামৰ পিছত দিম বুলি কৈছিলে খালি নাৰ পাঁচদিনাই মোক দি দিলে iPhone 8 Plus তেতিয়াতো বহুত কষ্টলি আছিলে ন 67,000 এনেকুৱা বহুত মৰম কৰিছিলে পাপাই তেতিয়া মই আই ৱাজ নট এক্সপেক্টিং আইফোন ফ্ৰম পাপা মই খালি ভাবিছিলো কিবা আকৌ পকোৱে দিব চাৰপ্ৰাইজ হৈ গ'লো তেতিয়া লগতে আমি চকুবৰ যাম এতিয়া চকুবৰ তুমি অলপমান তোমাৰ জাৰ্ণিৰ কথা কবা নেকি তুমি কেনেকে ষ্টাৰ্ট কৰিলা লগতে কি কৰি আছা বৰ্তমান আৰু লগতে আৰু বেলেগ কিবা গেমিঙৰ আলাবা কি আৰু কি কি কৰা ফাৰ্ষ্ট অফ অল মই এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত এমকম কৰি আছো ছেকেণ্ড ছেমিষ্টাৰ আৰু ৰিগাৰ্ডিং দ্য গেমিং কেৰিয়াৰ ষ্টাৰ্টিং মই ফাৰ্ষ্টতে মানে পাবজি ষ্টাৰ্ট কৰিছিলোঁ ডাইৰেক্ট আপোনাৰ ক্ৰিটিকেল অপছ খেলিছিলোঁ আগতে ক্ৰিটিকেল অপছৰ পিছত কি বুলি কয় ৰুলছ অফ ছাৰ্ভাইভেল বোলা গেম এটা আছে পাবজিৰ নিচিনাই অলপ তো সেইটো খেলিলোঁ তাৰপিছত লগৰ এজনে দেখালে হঠাতে কলেজত যে পাবজি বোলা গেম এটাও আছে তো তাকে খেলি মানে ট্ৰাই কৰিব খুজিলোঁ তাৰপিছত খেলিলে ভাল লাগিলে সেইটো তাৰপিছত আমাৰ আপুনি জানে যে অসমৰ ইয়াতে তাৰমানে ইণ্টাৰনেট ইমান বেয়া হয়নে তাৰমানে ইমান লেগ কৰে মোবাইলটো তাৰমানে ডিভাইচটো তেতিয়া ইমান ভাল নাছিলে মোৰ জিঅ'নি এটা আছিলে জিঅ'নি এটা আছিলে মোৰ জিঅ'নি A1 Plus এতিয়াও আছে এইটো লগত তাৰপিছত সেইটোত খেলিছিলো ইমান লেগ হয় তাৰমানে তথাপিও খেলো আৰু যোনটো ভাল লাগে খেলি পিনে তাৰপিছত খেলোতে খেলোতে তাৰপিছত এদিন এনেকুৱা হ'ল যে তাৰমানে নোৱাৰা হ'লো আৰু তাৰপিছত পক' F1টো ল'লো পকোৱাই ফোনটো লোৱাৰ পিছত সেইটোত খেলা ট্ৰাই কৰিলো তাৰপিছত ষ্টাৰ্টিঙতে ঠিকে থাকিলে তাহাঁত লাহে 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 টাইম হ'ল তাহাঁত লাহে লাহে সেইটোতো লেগ হ'ব ধৰিলে আৰু ইণ্টাৰনেট ইমানে বেয়া মই তাৰমানে খেলিবই নোৱাৰা হ'লো গেমত তাৰমানে গেমে লোড নহয় মই তাৰমানে বাৰে বাৰে ৰিষ্টাৰ্ট কৰি থাকোঁ তথাপিও লোড নহয় তাৰপিছত উপায় নাপায় মই বোলো ক'লো আৰু এই গেম বাদ দিওঁ আৰু বোলো
গেম বাদ দি বলি বলে তাহাত দাদাই আগপরে চাই থাকে মানে মোর গেম বিলাকি আচ্ছা আচ্ছা আমি আমি একচুয়ালি তোমালকে ডিটি তো জয়েন কৰিছিলা সো ডিটি পুরা জার্নি টু হল ইনসেইন লোকে কেনে কো হল তোমাকে জার্নি টু মানে ডিটি তাহলে জয়েন কৰিছ আগতে তো অসম আছিল একদম পুরা অসম আছিল একদম মানুহৰ তো মানে অসম বুলি কলে একদম জাৰ্নি টো কেনেকুৱা হল সেইটো কবা নেকি আৰু লগতে তোমালোকে ঘেছলি তুমি মাইকেল তোমালোকে কেনেকে লগ হলা আৰু লগতে সেইটো কবা সেইটো ষ্টৰী ইউটিউবত ঘেছলি ভিডিও দেখা পাইছিলো আগতে চিনি পোৱা নাই তাক তাৰপিছত ইউটিউবত হঠাৎ আগতে মৰ্টেল হঠাৎ চাই থাকো খুব তাৰপিছত অসমীয়াটো কোনো চিনি নাপাওঁ তাৰপিছত এদিন ইউটিউবত চাই থাকোঁতে চাই থাকোঁ হঠাতে দেখিলো তোমাৰ অসমীয়া কৈ আছে গেম ল'ৰাটো ইমান ভাল খেলে এদিন প্লেনত থাকোতে হঠাৎ ঘেছলি মাতিলে তাৰপিছত খেলিলো তাৰ লগত খেলাৰ পিছত দুখনমান খেলিলো তিনিখনমান খেলিলো খেলাৰ পিছত নেক্সট দিনও মাতিলে ভাল পালে খেলি যিহেতু চাগে তো মাতোতে তাহাত এদিন হঠাৎ সুধিলে মই তাৰমানে তেতিয়া ক্ৰু চু নাছিলে ন ক্ৰু নাছিলে তেতিয়া আমাৰ প্লেনত তাহাত হঠাৎ গেছিলি সুধিলে যে তই জইন কৰিবি নেকি মই বোলো বহুত ভালে পাইছো গেছিলো খেলিব তাৰপিছত মই ক'লো অ খেলিম কিয় এতিয়া বোলে বেলেগ ক্ৰুটো নাই তো তেনেকে তাৰমানে গেছলিৰ লগত আহি গলো গেছলি ক্ৰুত তাৰপিছত মাইকেল মাইকেল আহিল বহুত পিছত মাইকেলৰ টায়াৰ লৈছিলো ময়ে ৰিক্ৰুটমেণ্ট কি হৈছে কেনেকে আমি জইন কৰিম অসম চ' প্ৰথমতে স্বকৰ্ম আহি পেলাই ৰিক্ৰুটমেণ্ট দিছে ট্ৰায়াউট দিছিলে তাৰপিছতে অসমত জইন কৰিব পাৰিছে তাৰমানে অসমত সোমোৱাটো ইমান ইজি নহয় অলপমান হাৰ্ড হয় ক'ব পাৰি তাৰপিছত মাইকেলকো তাৰমানে ট্ৰায়াউটটো ময়ে লৈছিলো তাহাঁত ই আমাৰ ছেকেণ্ড লাইনৰ পৰা আছিলে সেইটো টাইপত তাৰপিছত আমাৰ এজন তাৰমানে ল'ৰাই আমাৰ খেলা বাদ দিলে সেইটো টাইপত তাৰপিছত খেলা বাদ দিয়াৰ পিছত আমি ভাবিলো যে বাহিৰৰ কোনোবা মেম্বাৰ লোৱাতকৈ আমাৰে বোলো ইমান ভাল ভাল ল'ৰা আছে প্লেয়াৰ চ' তাকে মই গেছলিক ক'লো যে আমাৰ ইয়াৰ পৰাই লওঁ কোনোবা তাহাঁত মোৰ বেলেগ তেতিয়া চকুত নাহিলে আৰু মাইকেলে ফাৰ্ষ্ট নামটো আহিলে আমাৰ যে অসমীয়া যোন তাৰমানে চকুত আছে আৰু এতিয়া চ' তেনেকে মাইকেলকো আনিলো তাৰ আগতে ইমান খেলা ধূলা নাছিলে আমাৰ খেলিছিলো যিহেতু যদিও মানে ইমান এটা নাছিলে বাট যেতিয়া ক্ৰুট আহিলে তাৰপিছৰ পৰা মানে আৰু আমাৰ ফ্ৰেণ্ডশ্বিপটো তাৰমানে বাঢ়িলে আৰু তেতিয়া তেনেকে খেলা আৰম্ভ হ'ল ভালকে আমি মাতিছিলো কিন্তু গেছলি বৰ্তমান গা ভাল নহয় কাৰণে আহিব পৰা নাই চ' একো নাই আমি যেতিয়া to be honest keteba keteba olopan judio demotivate hoi thaku he hotor when they say ki puja ba stream kyo karne and actually supporters are all bacha party and they are like puja ba you know they are like ki puja ba aaj kyo stream karne puja ba kyo heri youtuber kyo karne so mane they actually make me you know feel so good that I feel like sometimes even if I don't feel like gaming but for them I feel like streaming so the karne mane more I feel really good and I feel really grateful ki mane you know I have such you know great supporters
আচ্ছা লগতে মাইকেলৰ কথা খুদি আছে মাইকেলৰ চুলিখিনি কথা খুদি আছে তুমি কৰ পৰা ইনস্পায়াৰ হৈছা মানে আমাৰ পেটাহি আছে তো মই পহি তোমাৰ চুলিখিনি মানে কৰ পৰা ইনস্পায়াৰ হৈছা নেকি কালক কৰি আছোন তোমাৰ চুলিখিনি কথা ইনস্পায়াৰ হোৱা নাই মই জাস্ট কাটিলো পহি লৈ গৈছিলে মানে লকডাউন লৈ একো কিন্তু কাটিলো হৰু কৈ লাগে আচ্ছা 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 ঠিক আছে সো আফটার 30 তোমালোকৰ যেতিয়া এজ টু 30 হৈ যাব এজ 30 প্লাস হৈ যাব সো তেতিয়া তো গেমিং অলপমান তো সিন টোল বেলেগ হৈ যাব সো তেতিয়া তোমালোকৰ প্লেনস বুক কি আছে এতিয়া তো বৰ্তমান তোমালোকে ইয়াং এজ সবৰে ধুনীয়াকৈ ফুটি গেম খেলি আছো আৰামছে সো আফটার 30 কি কৰিবা কিবা ভাবিছা নে এতিয়া নে চাক কৰিবা হ্যাঁ মই আই এম তো অলৰেডি মেৰিড এটা হ্যাঁ চাক কৰিবে একদম বুড়া হৈ গলা বুড়া স্কোপ সফটি আছে এটো নহলে ইউ ক্যান প্লে ইউ নো ডক্টর ডিসরেসপেক্ট রাইট আই ডু সি হিজ এজ ডক্টর ডিসরেসপেক্ট সো গেমিং এর কোনো এজ নাই মই তো ভাবিছো গুটে লাইফ ফুল লাইফ লগে একদম টিল মাই লাস্ট মোর গেম মই খেলিয়ে থাকিম মোর ফোকাস আছে মোর পাপার গার্ডেন আছে তো গার্ডেন সাম লাভ বুজি নাপায় কি হয় মানে বুলি কলে মানে বুজি নাপায় ইয়াতে আমাৰ ওচৰৰ মানুহ যদি সুধে কি কৰি আছা তো তেওঁলোকক কেনেকে বুজাও এতিয়া যেতিয়া তাৰমানে লাহে লাহে তেওঁলোকে বুজাব হব যে তেওঁলোকৰ যদি কোনোবা ল'ৰা ছোৱালী হয় তেওঁলোকে খেলিলে এতিয়া গম পাব যে বুজোৱা কোনোবা থাকে তাৰমানে ইচ এণ্ড এভৰি পেৰেণ্টকটো বুজাব নোৱাৰি এতিয়া যেতিয়া বস্তুটো ভালকে আহিব ইণ্ডিয়াত তেতিয়া বুজিব পৰা যাব আৰু তেওঁলোকে ঠিক আছে ঠিক আছে মাইকেলৰ লগত এনেকুৱা কিবা হৈছেনে তুমিতো এটা বহুত সৰু হৈ আছা মোৰ তো বহুত আগতে তো বহুত পেৰেণ্টছে কয় গেম কিয় খেলি আছে দেখিলে মই ফোন ইউজ নকৰিছিলো না আগতে স্পৰ্টছ প্লেয়াৰ আছিলো একদম ফোন নাই এটা আৰু কিপেড ফোন না আছিলে এইটো জাষ্ট ফোন কৰি পেলাই থৈছিলো পিছত তো এনেকুৱা লাগি গল তো মাহঁতে ভাবিলে এই বেয়া ঠাণ্ডাত গৈছে ফোনত বেয়া লাগি খালি গম নাপায় ন গেম খেলি আছো বুলি আচ্ছা এটা এটা শাউট আউট লাগে বুলি কৈছে শকৱেভ তুমি এটা দিয়াছোন অভিলাষ এন আর অভিলাষ এন আর এটা শাউট আউট দি দাও বহুত কৰিব কৈ আছে সারা দি অভিলাষ এন আর ব্রো হ্যাঁ তুমি মোৰ ডিপি লগা দেছা নেকি তো না তো হালকা মনত আছে ইয়াত ডিপি লগা দেছে হেৰি অভি আছে ওকে সো আৰু এটা অভিলাষৰ কাৰণে কোৱেশ্চন অভিলাষলে শকৱেভ কাৰণে কোৱেশ্চন আছিল তুমি যে সলো লগত 1 বি 3 কৰিছা আগতে মোৰ অভ্যাস আছিলে মাইক বন্ধ কৰি থোৱা মানে স্পীকাৰ বন্ধ কৰি থওঁ মই আগতে সেইটো টাইমত মানে এনেকুৱা ইন্টেন্স চিটুৱেশ্যন হ'ল কাৰণ আমি গাড়ী লৈ আহি আছিলো মাইকেল এখন গাড়ীত আছিলে মই এখনত আৰু ইহঁতি একেলগত আহোঁতে সিহঁতৰ দুটাকে ফুটাই দিলে সিহঁতি মানে কাৰোবাক গান ফাইট লওঁতে মৰিলে মৰি গ'ল সিহঁতি তলৰ ফালে পাহাৰ খনৰ সেইটো চাইডে মাইকেল আৰু মই আমি ভাবিলো যে ইহঁতক এতিয়া তাৰমানে বচাবতো নোৱাৰি আমি গুচি যাওঁ মাইকেল আৰু মই গৈ আছো ই আকৌ লেফ্ট চাইডে গৈ পিনে স্কোৱাডছৰ এনিমি আছে বুলি কুমিয়াই দিলে গছজোপাত গছজোপাত গৈ পিনে খুন্দিয়াই দিয়ে তাতে শুই দিলে ধুনীয়া নেট আহিলে নেটত নক তাৰপিছত মোৰ মাথাত বেলেগ একো নাই যে বচাবতো নোৱাৰো তাৰমানে মাৰিবই লাগিব আৰু এতিয়া মই ডাইৰেক্ট মানে এই লওঁ বোলো ইহঁতক ইহঁতক ডাইৰেক্ট সোমাই গলো সেইদিনা
হেদিনাত কই তামনে তার আগতে মানে লাইফত মই ইমান কনফিডেন্ট নাই যোন দিনা হেদিনা আছিল তো দানে সোলে হ কিবা দানে হুমাই গছ আৰু